কিন্তু আজি বিজেপি দলৰ সাংসদসকলৰ সব মুখটো দুখ লাগিছে সাজনু গুষ্টিৰ এজন মন্ত্রী আমি দিল্লীত দেখা পাইছিল রামেশ্বর তেলি ডাঙরিয়া আজি হে সাজনু গুষ্টিৰ প্ৰতিনিধিজনক আজি টিকেট কৰ্তন কৈ দিলে কি কাৰণত কোনো এটাৰ স্পষ্টীকৰণ দেখা নাই পোৱা নাই আমাৰ দিনতো ঘাটোৱা ছাৰ আমাৰ কংগ্ৰেছ চৰকাৰ দিনত ঘাটোৱা ছাৰ আমাৰ সাজনু গুষ্টিৰ যেন শক্তিশালী মন্ত্ৰী আছিলে কেন্দ্ৰীয় চৰকাৰত ডনৰ মন্ত্ৰী আছিলে কিন্তু বৰ্তমানৰ বিজেপি চৰকাৰত ৰামেশ্বৰ তেলি ডাঙৰীয়া যদিও জুনিয়ৰ মন্ত্ৰী আছিলে এম মিনিষ্টাৰ অফ ষ্টেট আছিলে তথাপিও মন্ত্ৰী আছিল কিন্তু আজি সেই সুবিধাটো তেওঁলোকে চাহ জনগোষ্ঠীৰ পৰা কৰ্তন কৰিলে মই ভাবোঁ আমাৰ প্ৰাৰ্থীৰ তালিকা যেতিয়া আহিব আহিব সেইখিনি কথা আমি পাতিম কিন্তু অলপ বিজেপি প্ৰাৰ্থী তালিকা লৈও অলপ আলোচনা কৰাটো প্ৰয়োজন কিয়নো আজি তেওঁলোকে চাহ জনগোষ্ঠীৰ প্ৰতিনিধিসকলৰ সংখ্যা কৰ্তন কৰি দিছে এজন কামাখ্যা প্ৰসাদ তাছাৰ ৰাজ্যসভাত আছিলেই আৰু এজন লোকসভাত পল্লৱ লোচন দাস আছিল ৰাজ্যসভাত এজন চাহ জনগোষ্ঠীৰ প্ৰতিনিধি থাকক লোকসভাত এজন চাহ জনগোষ্ঠীৰ প্ৰতিনিধি তেওঁলোকে পঠাবলৈ চেষ্টা কৰক কিন্তু তেওঁলোকে নকৰিলে এনেধৰণৰ ধাৰাবাহিকভাৱে অপমানিত হৈ আছে চাহ জনগোষ্ঠীৰ ৰাইজ আৰু মই ভাবোঁ ইয়াত ক'ৰবাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ব্যক্তিগত ৰণকৌশল জড়িত হৈ আছে যিদৰে ৰণকৌশল ব্যৱহাৰ কৰি তেওঁ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এজন জনজাতিৰ মুখ্যমন্ত্ৰীক ৰাজনৈতিকভাৱে দুৰ্বল কৰিলে আজি পুনৰবাৰ আজি চাহ জনগোষ্ঠী যে ৰাজনৈতিক মৰ্যাদা বা ৰাজনৈতিক যে এটা আশা তেওঁলোকৰ আছে সেইটো তেওঁলোকে হেক কৰিলে ইয়াৰ উত্তৰ মই আশা কৰোঁ মোক দিব নালাগে নিজৰ দলৰ চাহ জনগোষ্ঠীৰ অঞ্চলৰ কৰ্মীখিনিক মুখ্যমন্ত্ৰীয়ে দিব সেইটোৱে মোৰ আহ্বান থাকে ভাষণ প্ৰসংগত কৈছিলে যে লংকাৰ ৰাৱণৰ লগত তুলনা কৰিছিলে বিজেপি চৰকাৰখনক আচলতে ৰাৱণ কোন ৰাৱণ চৰকাৰ হ'ল বিজেপি চৰকাৰ যি চৰকাৰ বা যি ব্যক্তিয়ে ভাবে যে ধন বল বাহুবল হ'লে ক্ষমতা তেওঁলোকৰ লগত আছে সদায় ক্ষমতা ব্যৱহাৰ কৰিব পুলিচ ইনকাম টেক্স ইডি চি বি আই লগত লৈ তেওঁলোকে যথেষ্ট শক্তিশালী ভাবিছে কিবা পূজা পাঠ কৰিলে তেওঁলোকে সদায় বাচি থাকিব ৰাৱণো একে আছিলে ৰাৱণো খুব পূজা কৰিছিলে খুব হৱন কৰিছিলে ৰাৱণো খুব শাস্ত্ৰভাৱে যথেষ্ট জ্ঞানী খুব গুণী খুব তেওঁলোকৰ এটা প্ৰতিভা আছিল তথাপি শেষত কি হ'ল শেষত অহংকাৰী হোৱা কাৰণে তেওঁ পৰাজিত হ'ল আৰু তেওঁ সৰ্বনাশ হ'ল একে অৱস্থা বিজেপিৰ হ'বলৈ দলে যদি মোক প্ৰাৰ্থিত নিদিলেও মই 14টা সমষ্টি বিজেপিৰ বিৰুদ্ধে মই সংগ্ৰাম কৰি যাম আৰু ৰাজনৈতিকভাৱে নিজৰ দলটোক আৰু সক্ৰিয় কৰি যাম সেইটোৱে মোক নিজৰ বক্তৃতাত ক'লোঁ যে বদৰুদ্দিন আজমল ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কথাবোৰ একেই কংগ্ৰেছ দলে হিন্দু মিয়া ৰাজনীতি নকৰে